গাইজ, মই ৰেখা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া চালিৰ ৰেখালৈ। আজিলৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ এটা খুব ধুনীয়া ৰেচিপি। এই ৰেচিপিটো আপুনি চাহৰ লগত খাব পাৰিব, টিফিনত দিব পাৰিব, সন্ধিয়া সময়ত আপুনি জাম জেলিৰ লগতো ট্ৰাই কৰিব পাৰিব, লগতে আপুনি এই ৰেচিপিটো ভাতৰ লগতো ছাইড ডিছ হিচাপে খাব পাৰিব। বিৰাট ধুনীয়া হয় খাবলৈ, আপোনাৰ ল'ৰা ছোৱালীও খাই খুব ভাল পাব আৰু বনাবলৈও একেবাৰে সহজ। বলক তেন্তে দেৰি নকৰি আজি ৰেচিপিটো আমি বনাবলৈ আৰম্ভ কৰোঁ। এই ৰেচিপিটোৰ বাবে আমাক লাগিব পিঁয়াজ আৰু গাজৰ। পিঁয়াজ লৈছোঁ মই তিনিটা সৰু আকাৰৰ, যদি আপুনি ডাঙৰ আকাৰৰ লয় এটাই হ'ব। আৰু এটা গাজৰ ভালকৈ ধুই চাফা কৰি লৈছোঁ। এতিয়া এখন পিহনা লৈ লৈছোঁ আৰু প্ৰথমতে গাজৰটো মই ডাঙৰ ছাইডটোত পিহি লৈছোঁ। একেবাৰে মিহি কৰিব নালাগে, অকণমান ডাঙৰ ছাইডটোত কৰিলেও হৈ যাব। এয়া মোৰ গাজৰখিনি পিহি লোৱা হৈ গ'ল আৰু এতিয়া পিঁয়াজকেইটাও মই মিহি মিহিকৈ কাটি লৈছোঁ। এটা বাটি লৈ লৈছোঁ, তাতে মই গাজৰখিনি দিছোঁ আৰু পিঁয়াজখিনি, লগতে দিছোঁ এটা জলকীয়া মিহিকৈ কাটি লৈ। আপুনি জ্বলা বেছিকৈ খালে বেছি কৰি ল'ব পাৰে। আৰু গোটেইখিনি ভালকৈ এবাৰ মিলাই লৈছোঁ। এতিয়া দিছোঁ ইয়াতে দুচামুচ বেচন। বেচন দিলে ধুনীয়াকৈ বস্তুখিনি লাগি যায়, এৰি নাহে আৰু খাবলৈও অকণমান ক্ৰিস্পি টাইপ হয়। গোটেইখিনি মিলাই লৈ এখন প্লেটত নমাই ল'লোঁ, কাৰণ বাতিটো অলপ সৰু হ'ল যিহেতুকে, আৰু মই বাতিটোত বাকী অলপ কাম কৰিম। সেইকাৰণে সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু দিছোঁ অকণমান হালধি, আৰু গোটেইখিনি ভালকৈ দুবাৰমান লৰাই লৈছোঁ। সৰু ল'ৰা ছোৱালীয়ে খাই খুব ভাল পাব এই ৰেচিপিটো। এতিয়া এইখিনি হৈ গ'ল, পুনৰ আগৰ বাতিটো লৈ ল'লোঁ আৰু লৈছোঁ দুটা কণী। কণী দুটাও ধুনীয়াকৈ ভাঙি লৈছোঁ আৰু অলপ ফেটি লৈছোঁ চামুচ পাতেৰে। কণীখিনি ফেটা হৈ গৈছে। এতিয়া গাজৰ পিঁয়াজৰ যিটো মিশ্ৰণ আছিলে তাতে মই কণীখিনিও দি দিলোঁ আৰু ভালকৈ গোটেইখিনি নিমখ হালধি মিলি যোৱালৈকে লৰাই লৈছোঁ। আমাৰ আধা কাম খতমেই হ'ল, একেবাৰে সহজ হয়। আৰু বাতিটোত পুনৰ লৈ লৈছোঁ যাতে চামুচেৰে উঠাবলৈ সুবিধা হয়। এতিয়া আমি এখন পেন গৰম কৰি লৈছোঁ আৰু ইয়াতে দিছোঁ মিঠাতেল, অলপমান বেছি নহয়। আৰু মই লৈছোঁ কাটাৰ, বিস্কুট কটা মোৰ কাটাৰ আছিলে, সেই কাটাৰে লৈ লৈছোঁ। আপোনাৰ ওচৰত যদি বেলেগ কিবা এনেধৰণৰ শ্বেপ আছে লৈ ল'ব পাৰে। অকণমান দি চালোঁ গৰম হৈছে নাই তেলখিনি, ধুনীয়াকৈ গৰম হৈছে। এতিয়া মই সেই কাটাৰৰ শ্বেপটোত কণী দি দিছোঁ আৰু অকণমান সময়ৰ কাৰণে এইখিনি আমি ঢাকোন লগাই দিব লাগিব। জুইটো একেবাৰে চিমত ৰাখিব যাতে জ্বলি নাযায়। ঢাকোন লগাই দিলোঁ আৰু ইয়াৰ ঢাকোনখন দাঙি দিয়াৰ পিছত লুটিয়াই দিলোঁ। দেখিছেনে কিমান ধুনীয়া হৈছে, খাবলৈও বৰ ভাল লাগে। এতিয়া মই এইটো এৰাই লৈছোঁ। আপোনাৰ ওচৰত যদি এনেধৰণৰ কাটাৰ বা চেপাৰ নাই তেন্তে আপুনি অমলেট টাইপতো বনাব পাৰে, কিন্তু এনেধৰণেৰে বনালে লেয়াৰটো ডাঠ হয় যিহেতুকে খাবলৈ বহুত ধুনীয়া লাগে। এইবাৰ মই তেল নিদিয়াকৈ বনাই দেখাম। পেনখনত যিহেতুকে তেল লাগি আছে, মই এতিয়া তাতে পুনৰ মিশ্ৰণখিনি দি দিছোঁ আৰু একেধৰণেৰে অলপ সময় ঢাকোন লগাই দিম। আৰু এয়া চাওক, ছাইডত অলপ লাগি গৈছে, এনেদৰে চামুচ পাতেৰে হেঁচুকি দিলে সেইখিনি ছিগি যাব, কোনো কথা নাই। তেল দিয়াটোতকৈ কিন্তু নিদিয়াটো খাবলৈ বেছি ভাল লাগে। আৰু লাহেকৈ দুপাত চামুচ লৈ এনেধৰণে এৰুৱাই দিব। এয়া চাওক, আপুনি এই ৰেচিপিটো আপোনাৰ ল'ৰা ছোৱালীক টিফিনত দি পঠাব পাৰে, লগতে যেনেকৈ মন যায় আপুনি তেনেকৈ খাব পাৰে। খাবলৈ ভাল হোৱাৰ লগতে এইটো উপকাৰীও হয় দেহৰ কাৰণে, মছলা চছলা নোহোৱা ৰেচিপি। এয়া আমাৰ কণী গাজৰৰ টিক্কি ৰেডি হৈ গ'ল। এবাৰ ট্ৰাই কৰি চাব তেন্তে আৰু মোক কমেণ্ট কৰি জনাব যে খাবলৈ কেনেকুৱা পালে। বন্ধুসকল, আজিৰ ৰেচিপিটো যদি ভাল লাগিল প্লিজ এটা লাইক কৰি দিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'লৈ। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।